দেউতাৰ নামৰ সরকারি গড় আপোনাৰ নামত কেনেকৈ ট্ৰেন্সফাৰ কৰি ল'ব আজি আমি এইটো ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণ প্ৰচেছখিনি দেখাই দিম ডিয়াৰ ভিউৰ্ছ যদিহে আপোনালোকৰ দেউতাকৰ নামত সরকারি গড় আহিছে অথবা লিষ্টত আপোনালোকৰ দেউতাৰ নাম প্ৰকাশ পাইছে তেনেক্ষেত্ৰত যদিহে আপুনি ভাবিছে আপোনাৰ নামত ল'ব তেনেক্ষেত্ৰত কিন্তু ল'ব পাৰিব কেনেকৈ ল'ব আজি আমি এইটো ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন অলপকৈ স্কিপ নকৰি চাই থাকিব ডিয়াৰ ভিউৰ্ছ ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰতে এটা নতুন ৰিকুৱেষ্ট যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰ কাৰণে ভিজিট কৰি থাকে তেনেক্ষেত্ৰত মোৰ এই চেনেলখন তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব আৰু যদিহে অলৰেডি মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনেক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ তেন্তে বলক ভিডিঅ'খন আৰম্ভ কৰোঁ আপোনালোকে কেনেকৈ ট্ৰেন্সফাৰ কৰিব আৰু তাৰ লগতে আপোনাক কি কি ডকুমেণ্টছ লাগিব সম্পূৰ্ণখিনি দেখাই দিম ডিয়াৰ ফ্ৰেণ্ডছ আপোনালোকে যিটো www.pmayg.com এখন পৰ্টেল আছে এইখন পৰ্টেলৰ জৰিয়তে কিন্তু আপোনাৰ ট্ৰেন্সফাৰ কৰিব নোৱাৰিব জাষ্ট প্ৰথমতে ৱেইট কৰিব আপোনালোকক এটা নটিচ মই দেখাই দি আছোঁ ডিয়াৰ ভিউৰ্ছ আপোনালোকে অলৰেডি মোৰ মোবাইল স্ক্ৰীণত দেখা পাইছে এখন নটিচ আপোনালোকে ইয়াতে দেখা পাব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট অফ ৰুৰেল ডিপাৰ্টমেণ্ট আপোনালোকে কিন্তু এইখন দেখা পাইছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা আপোনালোকে কিন্তু ইয়াতে দেখা পাব টু ইয়াৰ পৰা দেখা পাইছে কেইটামান ইয়াতে গাইডলাইন দি আছে আপোনালোকে কিন্তু এইখন ভালদৰে চাই ল'ব চাই লোৱাৰ পিছত তলত দেখা পাব আপোনালোকৰ ছাবজেক্ট ডেথ অফ বেনিফিচিয়াৰী আণ্ডাৰ PMAYG প্ৰচিডাৰ টু ভি এড অফ ফৰ ডি লিংক উইথ দ্য কেছ ৰেজ আপোনালোকে ইয়াতে দেখাব জাষ্ট স্ক্ৰল ডাউন কৰি দেখাব ইয়াতে শ্ৰীমাদান আপোনালোকে ইয়াতে দেখাব তলত কেইটামান ইয়াতে দি আছে আপোনালোকৰ ইয়াতে কি লিখা আছে আপোনালোকক মই ভালদৰে বুজাই দিওঁ আহক আমি ভালদৰে চাই লওঁ প্ৰথমতে যে আই এম ডিচাইডেড টু চে ডেট ছেভাৰেল ৰেফাৰেঞ্চ হেজ বিন ৰিচিভড ফ্ৰম ষ্টেট বাই ইউটি গভৰ্ণমেণ্ট উইথ ৰিগাৰ্ড টু দ্য procedure to be adopted in dealing with the case relating to death of beneficiary under PMAYG the matter has been examined in the ministry of rural development and it was decided to consult state by UTS with regard to the document that are required and the process to be adopted and dealing with such case আপোনালোকে ইয়াতে দেখা পাইছে আপোনালোকৰ ইয়াতে কোৱা হৈছে প্ৰথমতে চাব ইয়াতে আপোনাৰ ছাবজেক্ট যদিহে আপোনালোকৰ দেউতাৰ ডেথ হৈছে তেনেক্ষেত্ৰত কিন্তু আপুনি তাৰ পিছতে আপোনালোকৰ নামতহে ঘৰখন ল'ব পাৰিব যদিহে আপোনালোকৰ দেউতা জীয়াই থাকে তেনেক্ষেত্ৰত কিন্তু আপুনি ট্ৰেন্সফাৰ কৰিব নোৱাৰিব যদিহে আপোনালোকৰ দেউতাৰ কোনো কাৰণবশতঃ ডেথ হৈ গৈছে তেনেক্ষেত্ৰত কিন্তু তেওঁৰ চৰকাৰী নামৰ ঘৰখন আপোনালোকে কিন্তু ল'ব পাৰিব আৰু আপোনালোকৰ ইয়াতে কি কি ডকুমেণ্টছ লাগিব সেইটো আমি আপোনালোকক দেখাই দিম জাষ্ট ইয়াতে প্ৰথমতে চাব আপোনালোকৰ ইয়াতে কি কোৱা হৈছে যদি আপোনালোকৰ দেউতাৰ ইয়াতে ডেথ হৈছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ নামতহে চৰকাৰী ঘৰখন ল'ব পাৰিব আৰু তাৰ কাৰণে আপোনালোকে কি কি ডকুমেণ্টছ লাগিব চ' আপোনালোকে ইয়াতে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত দেখা পাব আপোনালোকে ইয়াতে দ্য ফ্ল'য়িং ইয়াতে তলত দেখা পাইছে আপোনালোকৰ তিনি নম্বৰত 1.1 চাব দ্য ফ্ল'য়িং ডকুমেণ্ট নীড টু বি আপোনালোকৰ ইয়াতে যদিহে ট্ৰেন্সফাৰ কৰিব খোজে তেনেকৈ ইয়াতে ডকুমেণ্টছ কি কি লাগিব সম্পূৰ্ণখিনি কিন্তু ইয়াতে আপোনালোকৰ দি আছে সেয়ে দেখা পাব আপোনালোকে ইয়াতে ডেথ চাৰ্টিফিকেট অফ দ্য যিয়ে মৃত্যু হৈছে তেওঁৰ কিন্তু ডেথ চাৰ্টিফিকেট লাগিব অথবা যাৰ নামত ঘৰখন আছিল তাৰপিছত দেখা পাব ইয়াতে আপোনালোকৰ এখন SC CC ডাটা শ্বয়িং ডেট দ্য আপোনালোকৰ এখন বেনিফিচিয়াৰী ফেমিলি এগেইনষ্টৰ যিখন SC CC আইডি আছে সেইখন আইডিখন ল'ব লাগিব বা উলিয়াই ল'ব উলিয়াই লোৱাৰ পিছত দেখা পাব ইয়াতে লিগেল হায়াৰ চাৰ্টিফিকেট অফ ফেমিলি মেম্বাৰ ফ্ৰম দ্য ইয়াতে আপোনালোকৰ যাৰ নামত ট্ৰেন্সফাৰ কৰি ল'ব তেওঁৰ কিন্তু এখন লিগেল ডকুমেণ্টছ লাগিব তাৰপিছত দেখা পাব ইয়াতে হায়াৰ চ' চাৰ্টিফাইড শ্বুড বি এ আপোনাৰ ইয়াতে কেইটামান দিয়া আছে চাব ইয়াতে এক্সপেণ্টেড ইন দ্য কেছ অফ ৱাইফ অথবা হাজবেণ্ড অফ দ্য আপোনাৰ দেখা পাইছে ইয়াতে আপোনালোকৰ যদিহে ৱাইফৰ পৰাও আপোনালোকে হাজবেণ্ড ল'ব পাৰিব অথবা হাজবেণ্ডৰ পৰাও ৱাইফে ল'ব পাৰিব ডিয়াৰ ভিউৰ্ছ এতিয়া আপোনালোকে ইয়াতে স্কুল ডাউন কৰি দেখা পাব এইখন কিন্তু 2020ত এইখন আইন জাৰি কৰা হৈছিল আপোনালোকে ইয়াতে দেখা পাইছে ডেটেড 10th February 2020 তাৰপিছত স্কুল ডাউন কৰি দেখাব ইয়াত আপোনাৰ বহুকেইটা ৰুলছ আছে ইয়াৰ পৰা কিন্তু আপুনি চাবি ইয়াতে আপুনি ক'ত কিবি জমা দিব লাগিব সম্পূৰ্ণখিনি ইয়াতে দি আছে চাবি ইয়াতে 4 নম্বৰত কি কৈছে 5 নম্বৰত কি কৈছে তাৰপিছত দেখা পাব ইয়াতে 3.1.2 প্ৰচেছ ডেট উইল টু বি ফ্ল'ইড আপোনালোকে ইয়াতে কি কি কৈছে PMAYG দ্য লিগেল হায়াৰ ইন সম্পূৰ্ণখিনি কিন্তু ইয়াত আপুনি দি আছে ইয়াত আপোনালোকে ভালদৰে চাই ল'ব চাব ইয়াতে ষ্টেট লেভেল থট এণ্ড OTP যদি আপুনি ষ্টেট লেভেলৰ পৰা কৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এখন OTPৰ প্ৰয়োজন হ'ব আপোনাৰ কিন্তু সম্পূৰ্ণখিনি কিন্তু ইয়াতে দেখা পাইছে চাব ইয়াতে লগ ইন আইডি এণ্ড এপ্ৰুভ ইট দ্য ষ্টেট লেভেল তাৰপিছত স্ক্ৰল ডাউন কৰি দেখা পাব আপোনালোকৰ ইয়াতে আপোনালোকৰ এইখন ফৰ্ম দিয়া আছে আপোনালোকে কেনেকুৱাকৈ আপোনালোকে ট্ৰেন্সফাৰ কৰি ল'ব বিচাৰে
আৰু আপোনালোকে যদি এইখন ট্ৰেন্সফাৰ কৰে তেনে ক্ষেত্ৰত আপোনাৰ কি কি ডকুমেণ্টছ লাগিব, ইয়াতে জাষ্ট আপোনাক কেইটামান কিন্তু দিয়া আছে, তাৰ বাহিৰত আপোনাক লাগিব আপোনালোকৰ আধাৰ কাৰ্ডখন লাগিব, পেন কাৰ্ডখন লাগিব, ভোটাৰ আইডিখন লাগিব, আপোনালোকৰ এখন বেংক একাউণ্ট লাগিব, আপোনালোকে যাৰ নামত ট্ৰেন্সফাৰ কৰি ল'ব তাৰ কিন্তু এইখন ডকুমেণ্টছ লাগিব। আৰু তাৰপিছত আপোনালোকৰ ওপৰত যিকেইটা আপোনালোকে ডকুমেণ্টছ দেখাই দিলোঁ এইখন ডকুমেণ্টছ লাগিব, জাষ্ট যিয়ৰ মৃত্যু হৈছে অথবা যাৰ নামত চৰকাৰী ঘৰখন আছিল তেওঁৰ কিন্তু এই তিনিটা ডকুমেণ্টছ লাগিব, আৰু বাকী ভোটাৰ আই ডি, আধাৰ কাৰ্ড, পেন কাৰ্ড, তাৰপিছত আপোনালোকৰ যিখন বেংক একাউণ্ট যাৰ নামত আপোনালোকে ট্ৰেন্সফাৰ কৰি ল'ব তাৰহে লাগিব। তাৰপিছত আপোনালোকৰ যিখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আপোনালোকৰ এখন ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লাগিব, অথবা যোনখন পেজত তেওঁৰ নামখন অন্তৰ্ভুক্ত হৈ আছে সেইখন পেজখন আপোনালোকে জাষ্ট কম্পিউটাৰৰ পৰা উলিয়াই ল'ব। উলিয়াই লোৱাৰ পিছত আপোনালোকৰ যিখন ব্লক, আপোনালোকৰ ব্লকত যাব, অথবা আপোনালোকৰ যিখন মেম্বাৰ, আপোনালোকৰ মেম্বাৰৰ ওচৰত যাব পাৰে। যাই আপোনালোকে দেখা পাব ইয়াতে বি ডি অ', অথবা আপোনালোকৰ বি ডি অ'ৰ ওচৰতে যাব পাৰে, অথবা ব্লক। তাৰপিছত দেখা পাব ইয়াতে চাৰ্জ, ইয়াতে কিন্তু আপোনালোকে ছাবমিট কৰিব লাগিব যে অফিচিয়েল এট দ্য ব্লক বি আই জেড বি ডি অ' অৰ, আপোনালোকে কিন্তু ইয়াতে সম্পূৰ্ণখিনি দিয়েই আছে, আপোনালোকে কিন্তু ইয়াৰ পৰাই চালিব পাৰে, অথবা ইয়াতকৈ বেছি যদি আপোনালোকৰ হেল্প লাগে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ মেম্বাৰৰ ওচৰত গ'লে সেইখন কিন্তু সকলো ধৰণৰ হেল্প আপোনালোকে পাই যাব। ডিয়াৰ ফ্ৰেণ্ডছ, আজিৰ মূল ভিডিঅ'খন এইখিনিতে আছিল, যদি আপোনাৰ বুজাত কোনো ধৰণৰ অসুবিধা হৈ থাকে তেনে ক্ষেত্ৰত আপোনালোকে মোক কমেণ্টত জনাই দিব, অথবা আপোনালোকৰ সুবিধাটো মই ডেছক্ৰিপশ্যন বক্সত ইনষ্টাগ্ৰামৰ লিংক দি থৈছোঁ, সেই লিংকত ক্লিক কৰি দিলে কিন্তু আপোনালোকে মেছেজ কৰি জনাই দিব, আপোনালোকক মই হেল্প কৰাত সহায় কৰিম। ডিয়াৰ ফ্ৰেণ্ডছ, থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।